যি সকলোৱে শ্ৰদ্ধা নিবেদন কৰিছে আৰু সকলোৱে বিচাৰিছে যে এই যি এটা অকাল মৃত্যু সাৱতি ল'ব লগা হ'ল জুনমণি ৰাভাই, সেই মৃত্যুৰ যাতে এটা উচিত তদন্ত হওক আৰু ইয়াত যোনেই দোষী নহওক সেই দোষীয়ে যাতে উচিত শাস্তি লাভ কৰক তেতিয়া। আজি জুনমণি ৰাভাৰ আদ্য শ্ৰাদ্ধ আৰু ৰাভা জনগোষ্ঠীৰ ধৰ্ম নীতি নিয়মেৰে আজিৰ দিনটোৰ আদ্য শ্ৰাদ্ধটো সম্পন্ন কৰিলে। আজি জুনমণি ৰাভাৰ মৃত্যু হোৱা এঘাৰ দিনেই হ'ল, কিন্তু জুনমণি ৰাভাৰ ৰহস্য আজি পোহৰলৈ নাহিল। আজিৰ দিনটো এটা আমাৰ অসমবাসীৰ বাবে বিষাদৰ দিন নহয়নে বাৰু? আজি জুনমণি ৰাভাৰ মাতৃৰ বুকু সোধা হ'ল। জুনমণি ৰাভাৰ বিচাৰি বিচাৰি জুনমণিৰ মাতৃয়ে কান্দনৰ ৰোল উঠাইছিলে আৰু শেষত ন্যায় বিচাৰি বিচাৰি ভাগৰুৱা হ'ল। আৰু আজি জুনমণি ৰাভাৰ মাতৃ সুমিত্ৰা ৰাভা হস্পিটেলত। আজি জুনমণি ৰাভাৰ আদ্য শ্ৰাদ্ধ, এফালে আদ্য শ্ৰাদ্ধ আৰু আনফালে সুমিত্ৰা ৰাভাৰ মাতৃ হস্পিটেলত। কিমান দুখৰ বিষয় চাওকচোন বাৰু। জুনমণি ৰাভাৰ জীৱনত মাত্ৰ ত্ৰিছটা বসন্তহে পাৰ কৰিলে, এপাহ ফুলি থকা ফুল অকালতে মৰহি গ'ল। আমি জুনমণি ৰাভাক সমগ্ৰ অসমবাসীয়ে ভাল পাওঁ, সেয়েহে আজি সমগ্ৰ গুণমুগ্ধ হৈ কান্দিছে জুনমণি ৰাভাৰ মৃত্যুত। আৰু জুনমণি ৰাভাৰ ন্যায় বিচাৰি আজি সমগ্ৰ অসমতে হাজাৰ হাজাৰ গুণমুগ্ধ হৈ প্ৰতিবাদ কৰিছে, তথাপি কোনো ধৰণৰ ৰহস্য ফাদিল নহ'ল। জুনমণি ৰাভাৰ মৃত্যু সেয়া হত্যাকাণ্ড আছিল নে দুৰ্ঘটনা আছিল? জুনমণি ৰাভাৰ মৃত্যুৰ পিছত বহু কথাই পোহৰলৈ আহিল। নকল সোণ পোহৰলৈ আহিল, জালনোটৰ ব্যৱসায় পোহৰলৈ আহিল, প্ৰত্যক্ষকাৰীও পোহৰলৈ আহিল, কিন্তু জুনমণি ৰাভাৰ মৃত্যুৰ ৰহস্য পোহৰলৈ নাহিল। জুনমণি ৰাভাই কি পালে? জুনমণি ৰাভাৰ পৰিয়ালটোৱে কি পালে? আৰু জুনমণি ৰাভাই কি কৰা নাছিল? এগৰাকী ছোৱালী হিচাপে, এজনী ছোৱালী হিচাপে ৰোগীয়া ভাতৃ আৰু তেওঁৰ মাতৃৰ একমাত্ৰ সম্পদ আছিল জুনমণি ৰাভা। অসম চৰকাৰৰ কৰ্তব্যৰত দায়িত্ব পালন কৰাৰ লগতে তেওঁ ঘৰৰ দায়িত্ব সমানে পালন কৰি গৈছিল। আমি সমগ্ৰ অসমবাসীয়ে আজি জুনমণি ৰাভাৰ মৃত্যুত কান্দিছোঁ। আমি বিচাৰোঁ জুনমণি ৰাভাই ন্যায় পাওক। আৰু জুনমণি ৰাভাৰ মৃত্যু স্বাভাৱিক নাছিল, সেয়া স্বয়ং অসম চৰকাৰেও কৈছে। সেয়েহে প্ৰথমে অসম পুলিচ, তাৰপিছত চি আই ডি, তাৰপিছত চি বি আই, কিন্তু আজিও চি বি আইক এই কেছটো দিয়া হোৱা নাই। আমি বিচাৰোঁ জুনমণি ৰাভাৰ মৃত্যুৰ ৰহস্য অতি সোনকালে আহক, জুনমণি ৰাভাই ন্যায় পাওক। জুনমণি ৰাভাৰ ন্যায় বিচাৰি সমগ্ৰ অসমতে জাগাই জাগাই হাজাৰ হাজাৰ গুণমুগ্ধই প্ৰতিবাদ কৰিছে যে জুনমণি ৰাভাই ন্যায় পাব লাগে। আমি ন্যায় বিচাৰিছোঁ, গতিকে সেয়েহে আমি অসম চৰকাৰক কঠোৰভাৱে প্ৰাৰ্থনা কৰোঁ, অনুৰোধ কৰিছোঁ যে অতি সোনকালে জুনমণি ৰাভাক ন্যায় দিয়ক, আমি ন্যায় বিচাৰিছোঁ। আজি জুনমণি ৰাভাৰ আদ্য শ্ৰাদ্ধ দিনত যিহেতুকে আদ্য শ্ৰাদ্ধ পাতিলে আৰু তেওঁৰ ঘৰ, জুনমণি ৰাভাৰ ঘৰ যিহেতুকে গুৱাহাটী কাহিলীপাৰাৰ দক্ষিণ গাঁৱত, সেয়েহে সমূহ কাহিলীপাৰাবাসীকে সন্ধিয়া 6:30 বজাৰ লগে লগে জুনমণি ৰাভাৰ নামত এগছি চাকি জ্বলাব গৈছে। আৰু সেইটো আজি কাহিলীপাৰাবাসীয়ে মানিব, তেওঁৰ আদ্য শ্ৰাদ্ধটো পালন কৰিব। আৰু জুনমণি ৰাভাৰ ঘৰৰ মানুহেও কৈছে, যিহেতুকে জুনমণি ৰাভাক বহুত মানুহে ভাল পায়, বিভিন্ন দল সংগঠন আজি ওলাই আহিছে জুনমণি ৰাভাৰ কাৰণে, সেয়েহে জুনমণি ৰাভাৰ ঘৰৰ মানুহে সমগ্ৰ অসমবাসীক আহ্বান কৰিছে যে 31 মে' তাৰিখে জুনমণি ৰাভাৰ আদ্য শ্ৰাদ্ধটো ডাঙৰকৈ পাতিব, সমূহ অসমবাসীক নিমন্ত্ৰণ দিছে। সেয়েহে সমূহ অসমবাসী যেন জুনমণি ৰাভাৰ ঘৰত আহি থিয় দিয়ে, জুনমণি ৰাভাৰ মাতৃক সান্ত্বনা দিয়ে, এষাৰ মাত লগায়, সেইটোৱে গৃহস্থই আশা কৰিছে। শেষত ময়ো জুনমণি ৰাভাৰ আত্মাৰ চিৰশান্তি কামনা কৰিলোঁ আৰু জুনমণি ৰাভাৰ ৰোগীয়া মাতৃ যে কুশলে থাকে সেইটো কামনাৰে আজিৰ ভিডিঅ'টো সামৰিলোঁ। বাই।